ছ' নমস্কাৰ দৰ্শকসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'লৈ আৰু আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিবলৈ গৈ আছোঁ কাৰেণ্ট এফেয়াৰ্চৰ ওপৰত কিছুমান অতি গুৰুত্বপূৰ্ণ কুৱেশ্যনৰ এন্সাৰ চ' দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰিছোঁ ছ' প্ৰথম কুৱেশ্যনটো কি দি আছে চাওক শক্তিকান্ত দাস হেজ বিন এপইণ্টেড এজ এ গভ গৱৰ্ণৰ অফ দা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া ফৰ হাও মেনী ইয়াৰ্ছ ফ্ৰম টুৱেণ্টি টুৱেণ্টি ওৱান চ' ইয়াত এটা কথা মনত ৰাখিব শক্তিকান্ত দাস আমাৰ বৰ্তমান প্ৰেজেণ্ট গভৰ্ণৰ অফ ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া তাৰ বাহিৰেও তেওঁক আকৌ এই দুহেজাৰ একৈছ চনত তেওঁ ৰিলিজ ৰিলিজ হ'বলগীয়া আছিল বা ৰিটায়াৰ্ড হ'বলগীয়া আছিল কিন্তু তেওঁক আকৌ এপইণ্টমেণ্ট দিয়া হৈছে কিমান বছৰলৈ আকৌ থ্ৰী ইয়াৰ্চৰ কাৰণে তেওঁক কাৰ্যকাল বৃদ্ধি কৰা হৈছে তেওঁৰ কাৰ্যকাল বৃদ্ধি কৰা হৈছে ছ'ব থ্ৰী ইয়াৰ্চ আৰু বৰ্তমান এটা কথা মনত ৰাখিব তেওঁ টুৱেণ্টি ফাইভ গভৰ্ণৰ অৱ দ্য ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া ঠিক আছে টুৱেণ্টি ফাইভতম তাৰমানে পঁচিছতম তেওঁ গভৰ্ণৰ অফ ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া ছ' তাৰপিছত আহিছোঁ নেক্সট কুৱেশ্যনলৈ হুইচ চিটি হেজ অ'ন আৰবান এফেয়াৰ্চ মিনিষ্ট্ৰিজ এৱাৰ্ড ফৰ দ্য চিটি উইথ দ্য বেষ্ট পাব্লিক ট্ৰেন্সপৰ্ট ছিষ্টেম ছ' ইয়াত কেইটামান চহৰৰ নাম দিছে বা নগৰৰ নাম দিছে ত' ত'তৰ এই চহৰকেইটাৰ ভিতৰত কোন চিটিয়ে আৰ্বান এফেয়াৰ মিনিষ্ট আৰবান এফেয়াৰ মিনিষ্ট্ৰীৰ কি জিকিছে এৱাৰ্ড জিকিছে কাৰ ওপৰত বেস্ট পাবলিক ট্রান্সপোর্ট সিস্টেম হিসাবে কোন শহরে কি লাভ কৰিছে বটা লাভ করেছে আরবান এফেয়ার মিনিষ্ট্রিরপা সো এই হব সোর সোরতে এইবার কি কৰিছে বেস্ট পাবলিক ট্রেন্সপোর্ট সিস্টেমের ওপৰত বঁটা লাভ করেছে আরবান এফেয়ার তিনি নম্বৰ নম্বর লৈ লাইছ ভিডিওটি আমি সংক্ষিপ্ত কৰিম যাৰ কাৰণে আমি বেশি বহল কৰা নাই চ' হুইচ ইণ্ডিয়ান ষ্টেট হেজ এনাওছড ফুল একজেমচ এক্স একজেমচন অফ মটৰ ভেহিকেলছ টেক্সেছ এণ্ড ৰেজিষ্ট্ৰেশ্যন ফিজ অন ইলেক্ট্ৰিকেল ভেহিকেলছ ব্ৰেকেটত দিছে ই ভি এছ তাৰমানে ইলেক্ট্ৰিকেল ভেহিকেলছ ভেহিকেলছ তাৰমানে যিবিলাক আমাৰ ইলেক্ট্ৰিক ভেহিকেলছ আছে যান্ত্ৰিক বৈদ্যুতিক গাড়ী আছে চ' এই বৈদ্যুতিক গাড়ীৰ ওপৰত যিবিলাক আমাৰ ৰেজিষ্ট্ৰেশ্যন ফিজ লাগে টেক্স লাগে হয়নে নহয় এই টেক্সবিলাক কোনটো ষ্টেটে কি কৰিছে মানে ৰেহাই দিছে ফুল্লি ৰেহাই দিছে ছ' এইটো কোনটো ষ্টেট ইণ্ডিয়াৰ ভিতৰত ওড়িশা এই কামটো কৰিছে তেওঁলোকে কি কৰিছে যি যিবিলাক বৈদ্যুতিক গাড়ী তেওঁলোকৰ গোটেই ৰেজিষ্ট্ৰেশ্যন ফিজ ভেহিকেল টেক্সেছ যিবিলাক গভাৰ্মেণ্টক টেক্স দিব লাগে আমি গাড়ী কিনিলে যিকোনো এটা গাড়ী কিনিলে আমাক টেক্স দিব লাগে গভাৰ্মেণ্টক চ' সেই টেক্সটো আৰু ৰেজিষ্ট্ৰেশ্যন ফিজ যিটো দিব লাগে আৰ টি অ'ত বা ডি টি অত সেইখিনি কি কৰি দিছে বৈদ্যুতিক বাহনৰ বাবে ফ্ৰী কৰি দিছে ছ' এইটো হ'ব ওড়িশা ইজ দ্য ৰাইট এনচাৰ ওড়িশা এই ৰাজ্যখনে এই টেক্সবোৰ ফিজবোৰ ইলেক্ট্ৰিক বাহনৰ বাবে ফ্ৰী কৰি দিছে তাৰপিছত চাৰি নম্বৰ কথা মেজৰ ধ্যানচান্দ খেল ৰত্ন এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি ওৱান ইজ এনাউন্স টু হাউ মেনী স্পৰ্টছ পাৰ্চন ছ' মেজৰ ধ্যানচান্দ খেল ৰত্নৰ এৱাৰ্ড এইটো হ'ল আমাৰ ইণ্ডিয়াৰ যিটো স্প'ৰ্টছক লৈ আটাইতকৈ মানে হাইয়েষ্ট বা একদম ওপৰ মহলৰ তাৰমানে এইটো এৱাৰ্ড ঠিক আছে তাৰপিছত মেইন কথাটো হ'ল এইবাৰ কি কৈছে কুৱেশ্যনত যে কিমানজনলৈ এই বঁটা এইবাৰ দিয়া হৈছে এই এৱাৰ্ডটো টুৱেণ্টি টুৱেণ্টি ওৱানৰ যিটো এৱাৰ্ড আছিল এইটো কিমানজন মানুহে পাইছে ছ' সেইটো পাইছে বাৰজন মানুহে ঠিক আছে এইটো পাইছে বাৰজন মানুহ মানুহে পাইছে আৰু থাৰ্টি ফাইভ নাম্বাৰছ থাৰ্টি ফাইভ মানুহে পাইছে কি পাইছে এইটো অৰ্জুন এৱাৰ্ড যিটো কয় অৰ্জুন এৱাৰ্ড নামৰ এটা এৱাৰ্ড আছে সেই অৰ্জুনা এৱাৰ্ড পাইছে এইবাৰ পঁয়ত্ৰিছজন মানুহে অৰ্জুনা এৱাৰ্ড পাইছে চ' আপোনালোকক যদি এইবাৰ খে মই ইয়াত মাত্ৰ কুৱেশ্যন দিছোঁ কি ধ্যানচাড খেল খেলৰত্ন এৱাৰ্ড যদি আহে যে অৰ্জুনা এৱাৰ্ড অৰ্জুনা এৱাৰ্ডৰ ক্ষেত্ৰত কি হ'ব পঁয়ত্ৰিছজন মানুহে ইয়াক লাভ কৰিছিল এইবাৰ ঠিক আছে বেছি আৰু নকওঁ নেক্সট কুৱেশ্যন লৈ আহিছোঁ ছ' ৰিচেণ্টলি হুইচ ষ্টেট ইউটি হেজ ডিচাইডেড টু বেন অনলাইন গেমলিং অৰ বেটিং চ' এই যিবিলাক অনলাইনত যোৱা চলে আজিকালি অনলাইনত যিবিলাক বেটিং চলে চ' এই প্ৰথাটো এই যোৱাবিলাক কোনখন ষ্টেটে বন্ধ কৰি দিছে ইয়াৰ ভিতৰত ৰিচেণ্টলি চ' ইয়াৰ আগতেও কি কৰিছে অন্ধ্ৰপ্ৰদেশ তাৰপিছত তেলেংগানা কি কৰিছিল এইবিলাক যোৱা অনলাইন যিবিলাক যোৱা চলে এইবিলাক বন্ধ কৰি দিছিল বা বেন কৰিছিল কিন্তু এইবাৰ ৰিচেণ্টলি কোনে বেন কৰিছে সেইটো হ'ব কৰ্ণাটকাই বেন কৰিছে অৰ্থাৎ কর্ণাটকা রাজ্যখনে কি করেছে এই অনলাইন যা চলে সেবিলাক বেন করেছে ঠিক আছে তারপর এলং উইথ প্রাইম মিনিষ্টার নরেন্দ্র মোদি হুইচ ইন্ডিয়ান পার্সনেলিটি হেজ বিন নেমড এমং হান্ড্রেড মোস্ট ইনফ্লুয়েসিয়াল পিপল অফ টুয়েটি টুয়েন্টি ওয়ান বাই দ্য টাইম মেগাজিন সো কেদিন আগতে এই নিউজত আইসি টাইম মেগাজিনের যখন এখন লিস্ট আছে ভিতর হান্ড্রেড মোস্ট ইনফ্লুয়েসিয়াল পিপল তার ভিতর আমার প্রধানমন্ত্রী নরে নরে মোদীর নামও কি আছিল লিপিবদ্ধ আছিল কিন্তু প্রধানমন্ত্রী নৰেন্দ্ৰ মোদীর লগতে আৰু দুজন ব্যক্তির নাম আসিল সো সেই দুজন আছিল সেই দুজন আছিল ইয়াত দুজন কোয়া নাই মানে দুজন সেই দুজন আসিল মমতা বেনাৰ্জী অ্যানাদার বনওয়ালা ঠিক আছে সো এই দুজন ব্যক্তি আছিল প্রধানমন্ত্রীর লগতে এই হান্ড্রেড মস্ট ইনফ্লুয়েসিয়াল পিপল পিপলৰ লিষ্টত ঠিক আছে ছ' এইটো হ'ব চি নাম্বাৰ ডি নাম্বাৰ ৰাইট এন্সাৰ কাৰণ মমতা বেনাৰ্জী আৰু আদাৰ পুনৱালা এই দুয়োটা এই দুয়োজনে পাইছিল এই লিষ্টত নাম ঠিক আছে ছ' আমি নেক্সট কুৱেশ্যন লৈ আহিছোঁ ৰাজীৱ গান্ধী নেশ্যনেল পাৰ্ক হুইচ হেজ বিন ৰিনেমড এজ ওৰাং নেশ্যনেল পাৰ্ক ইজ লকেটেড ইন হুইচ ইণ্ডিয়ান ষ্টেট ছ' এইটো আমি কি ওৰাং নেশ্যনেল পাৰ্ক বৰ্তমানৰ ওৰাং নেশ্যনেল পাৰ্ক যিটো কাৰ পৰা লোৱা হৈছে নামটো ৰাজীৱ গান্ধী নেশ্যনেল পাৰ্ক আগৰ নাম আছিল ৰাজীৱ গান্ধী নেশ্যনেল পাৰ্ক অলপ কেইদিনমান আগতে ইয়াক ৰিনেম কৰা হৈছে আপোনালোকসকলে গমেই পায় যিহেতু আমি অসমতেই থাকোঁ অসমেৰেই অসমৰেই মানুহ গতিকে অসমৰ কথাবিলাকতো গম পাওঁৱেই আৰু নিউজটো চাওঁৱেই গতিকে এই নিউজটো আমি হয়তো চাইছোঁৱেই অলৰেডি যে ৰাজীৱ গান্ধী নেশ্যনেল পাৰ্ক যিটো আছিল সেইটো নেশ্যনেল পাৰ্কখন কি নামেৰে নামাকৰণ কৰা হৈছে নতুনকৈ ওৰাং নেশ্যনেল পাৰ্ক নামেৰে নামাকৰণ কৰা হৈছে চ' এই ওৰাং নেশ্যনেল পাৰ্কটো কোনখন ৰাজ্যত আছে এইটো আমাৰ ৰাজ্যতে আছে আছামত আছে কিন্তু এইটো জেনেৰেলি এনেকুৱাকৈ নিদিবও পাৰে আপোনালোকক ডিষ্ট্ৰিকো সুধিব পাৰে যে কোন কোন ডিষ্ট্ৰিকত আছে চ' এইটো মষ্ট প্ৰবেবলি শোণিতপুৰ দৰং আৰু বৰ্তমানৰ ওদালগুৰি জিলাতো আছে বোধহয় ছ' শোণিতপুৰ আৰু দৰং এই দুটা ডিষ্ট্ৰিকত আছে আৰু ওদালগুৰিতো আছে বোধে এইটো মোৰ নলেজৰ বাহিৰত ঠিক আছে তারপর আট নম্বর হুইচ স্টেট হেজ পাসড এ বিল সিকিং এ ফ্রম নিট ফর এ মেডিকেল কোর্স এডমিশন সো আমি জানো সকলে যে নিট দিব লাগে আমি এম বি বা মেডিকেল ডিগ্রি পঢ়িবলৈ কিন্তু এই নিটরপাড়া রেহাই দিছে কোন রাজ্য আর এই রেহাই দিয়ার কারণে এখন বিল পাস করেছে এসেম্ব্লিত লেজিস্লেচার এখন বিল পাস করেছে আর এই বিলর বিলটোর মেইন উদ্দেশ্য আছিল যে তেওঁলোকৰ ছাত্ৰ ছাত্ৰী যিসকল আছে তেওঁলোকক নীটত নবহাকৈ মানে মেডিকেল কোৰ্চ কৰিব দিব লাগে মেডিকেল কৰ্চত এডমিশ্যন ল'ব লাগে ছ' এইটো আছিল কি তামিলনাডু চ' তামিলনাডুৱে এই বিলখন পাছ কৰিছে যে তেওঁলোকৰ ছাত্ৰ ছাত্ৰীয়ে ডাইৰেক্টলি আগৰ নিচিনাকৈ আগতে যেনেকুৱা মানে নীট পৰীক্ষা নিদিয়াকৈ ছাত্ৰ ছাত্ৰী মেডিকেল কোৰ্চত এডমিশ্যন পাইছিল হায়াৰ ছেকেণ্ডেৰী মাৰ্কছৰ ওপৰত বেচিছ কৰি চ' তেনেকুৱা কৰি তেওঁলোকে এই প্ৰথাটো আকৌ মানে কৰিব বিচাৰিছে আৰু যাৰ কাৰণে এখন বিল পাছ কৰিছে কিহৰ কাৰণে নীটৰ পৰা ৰেহাই পোৱাৰ কাৰণে চ' ঠিক আছে নেক্সট কুৱেশ্যন লৈ গৈছোঁ হু হেজ বিন চ'ৰ্ণ ইন এজ দ্যা ছিক্স ছিক্সটিনথ চিফ মিনিষ্টাৰ অফ পাঞ্জাৱ চ' পাঞ্জাৱৰ মুখ্যমন্ত্ৰী অলপকেইদিন আগতে চেঞ্জ হ'ল আমি জানো সকলোৱে চ' আৰু এইটো আছিল ফিফটিনথ চিফ মিনিষ্টাৰ ঠিক আছে যাওক আমি কেপ্টেইন কেপটেইন বুলি কওঁ চ' এতিয়া হ'ল ছিক্সটিনথ চিফ মিনিষ্টাৰ চ' এই ছিক্সটিন চিফ মিনিষ্টাৰ কোনে হৈছে তাৰমানে নতুনকৈ কোন চিফ মিনিষ্টাৰ হৈছে পাঞ্জাৱৰ ছ' এইটো হ'ব চৰণজিত সিং চেন্নী ছ' এই চি নাম্বাৰ অপশ্যন হ'ব শুদ্ধ উত্তৰ ঠিক আছে ছ' আমি নেক্সট কুৱেশ্যন লৈ আহিছোঁ আৰু আজিৰ শেষৰটো কুৱেশ্যন লৈ আহিছোঁ দ্য মিনিষ্ট্ৰি অফ লেবাৰ ৰিচেণ্টলি লঞ্চ ইণ্ডিয়াজ ফাৰ্ষ্ট নেশ্যনেল ডাটা বেজ অন আনঅৰগেনাইজড ৱাৰ্কাৰছ অন হুইচ পৰ্টেল ছ' সেইটো আমি সকলোৱে হয়তো জানো যে এখন ভাৰত চৰকাৰে নতুন কৰি কি দিছে এখন যিসকল মানে অসংস্থাপিত কৰ্মচাৰী আছে তেওঁলোকক তেওঁলোকৰ বাবে তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যন কৰিবৰ বাবে তেওঁলোকৰ ডাটা বেজৰ কাৰণে এখন পৰ্টেল মুকলি কৰিছে যি প'ৰ্টেলত তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে আৰু এখন কাৰ্ড বনাই ল'ব লাগে তেওঁলোকৰ ডিটেইলছবিলাক ভৰাই চ' এই যিটো কাম কৰিছে এইটো কোন প'ৰ্টেলৰ জৰিয়তে কৰিছে বা কোন পৰ্টেল লাঞ্চ কৰিছে এই কামটো কৰাৰ বাবে চ' এইটো হ'ব ই শ্ৰম প'ৰ্টেল এই নাম্বাৰ অপশ্যন ইজ দ্য ৰাইট এন্সাৰ চ' যিয়ে নহওক দৰ্শকসকল আজিৰ এই ভিডিঅ'টো আমি মাৰতে সামৰি মাৰিছোঁ আশা কৰিছোঁ আপোনালোকসকলে ভিডিঅ'টো ভাল পাইছে যদিওবা মোৰ কোৱাত অলপ অসুবিধা হৈছে কাৰণ নতুন চেনেল বৰ বিশেষ অভিজ্ঞতা নাই তথাপি আহিছোঁ এই ফিল্ডলৈ কিবা এটা আশালৈ চ' ধন্যবাদ দৰ্শকসকল আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে যদি আপোনালোকে আমাৰ এই চেনেলত নতুন তেনেহ'লে নিশ্চয়কৈ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু আমাক সহায় কৰিব আৰু যিসকলে অলৰেডি ছাবস্ক্ৰাইব কৰিছে তেওঁলোকলৈ আমাৰ অশেষ ধন্যবাদ থাকিল চ' আজিৰে ভিডিঅ'টো সমাপ্ত কৰিছোঁ